ऐसे गाँव शहर जिलार खबर और आमी आपनाक धारावाहिक रूपत देखुवाई आहिछु। बर्तमान राज्यर 19टाको स्थानत आल्फा स्वाधीने संस्थापन करा बोमार सन्धानत नामिसे आरक्षीये केबाटाओ स्थानर पुरा इतिमध्ये बोमा उद्धार करा होइसे। समान्तरालকৈ गुवाहाटी महानगरीर केबाटाओ स्थानत बोमा थका तथ्य लाभ करार पिछते महानगर आरक्षीये बर्तमान तत्पर होइसे बोमा उद्धार करिबलै। एइ मुहूर्तत जनाइछु महानगरीर नारेंगी हाटगांव पथ बन्ध करि दिया होइसे। बन्ध करि दिया होइसे अञ्चलটোৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ। বোমাৰ সন্ধানত বন্ধ কৰি দিয়া হৈছে পথটো। অঞ্চলটোত ৰাইজৰ অহা যোৱা বন্ধ কৰিছে আৰক্ষীয়ে। অঞ্চলটোত আৰক্ষীৰ কটকটীয়া তালাচী। নাৰেংগী হাটগাঁও অঞ্চলত ৰবটিক বম ডিটেক্টৰ লৈ বৰ্তমান আৰক্ষীয়ে চলাইছে ব্যাপক অভিযান। दृश्य आम देखुवाई बर्तमान बोमा थकार तथ्य लाभ करार पिछत बोमार सन्धानत एतिया नामिसे आरक्षी बोमा विशेषज्ञर दल। तन्न तन्नक परीक्षा करि थका होइसे। 19टाको स्थान इतिमध्ये प्रेस विबृतित उल्लेख करिसिल। हेइ स्थानসমূहत आमार सांबादिकসকल आछे। तार पुरा प्रतिगराकी सांबादिकर सहित आमी संयुक्त होइछु। विशेष सम्प्रसारत देखुवाइछु कोन कोन स्थानत बोमा उद्धार करा होइसे, कोन कोन स्थानत बोमा थकातो निश्चित करा होइसे आरु एके समयतेइ महानगरीर नारेंगी हाटगांव पथ बन्ध करि दिसे आरक्षीये। आर्मी केम्पर पुरा समीपते बोमा थका तथ्य सदरी करा होइसे। बन्ध কৰি দিয়া হৈছে অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ। বোমাৰ সন্ধানত বন্ধ কৰি দিয়া হৈছে পথটো। অঞ্চলটোত ৰাইজৰ অহা যোৱা বন্ধ কৰি দিছে আৰক্ষীয়ে। অঞ্চলটোত আৰক্ষীয়ে বৰ্তমান এনেদৰে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। বৰ্তমান নাৰেংগী হাটগাঁও অঞ্চলত ৰবটিক বম ডিটেক্টৰ লৈ অভিযান চলাইছে আৰক্ষীয়ে। একেদৰে মহানগৰী গান্ধী মণ্ডপতো বোমা সংস্থাপন। গান্ধী মণ্ডপলৈ যোৱা পথৰ কাষত যিটো ট্ৰান্সফৰ্মাৰ তাৰে বাকচত বোমা থকাৰ তথ্য সদৰি কৰা হৈছিল। তাতেও বৰ্তমান আৰক্ষীয়ে পৰিস্থিতি নিজৰ নিয়ন্ত্ৰণত আনি তন্ন তন্নকৈ অভিযান অব্যাহত ৰাখিছে। প্ৰিয়ব্ৰত গগৈ আছে আমাৰ সৈতে সংযুক্ত হৈ পোনপটীয়া সম্প্ৰচাৰত গান্ধী বস্তিৰ পৰা। প্ৰিয়ব্ৰত, কি তথ্য লাভ কৰিছে শেহতীয়াকৈ? আৰক্ষী কিবা তথ্য, সন্দেহজনক কিবা সামগ্ৰী উদ্ধাৰ কৰিছে নে নাই? হয় জয়ন্ত, কিছু সময় পূৰ্বে যি আচলতে তথ্য সদৰি কৈছে আলফা স্বাধীনে, তাৰ পিছতে এক প্ৰকাৰ সমগ্ৰ অসমতে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু যদি গুৱাহাটীৰ কথা কোৱা হয়, গুৱাহাটীত প্ৰায় 8টা স্থানত তেওঁলোকে আচলতে আলফা স্বাধীনে যি স্থানসমূহ নিৰূপণ কৰি দিছিল, তেওঁলোকে উল্লেখ কৰি দিছিল। সেই বিশেষ 8টা স্থানত তেওঁলোকে সংস্থাপিত কৰিছে বুলি তেওঁলোকে উল্লেখ কৰিছিল। আৰু গান্ধী বস্তিৰ এই তিনিআলিটো আচলতে যি তিনিআলিটোৰ পৰা চাৰিআলিটোৰ পৰা গান্ধী বস্তিৰ গান্ধী মণ্ডপৰ ওপৰলৈ উঠি যায় আৰু তাৰ সমীপতে আছে এটা ট্ৰান্সফৰ্মাৰ। আৰু ট্ৰান্সফৰ্মাৰটোৰ তলতে এটা বাকচত আচলতে তেওঁলোকে আলফা স্বাধীনে এটা বোমা সংস্থাপন কৰাৰ কথা কৈছিল। আৰু তাৰ পাছতে গোটেই আতংক অঞ্চলটোতে এক প্ৰকাৰ আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল। যি স্থানীয় ৰাইজ আছিল, ৰাইজ শংকিত হৈ পৰিছিল। আৰু তাৰ পাছতে আৰক্ষী উপস্থিত হৈছিল, সংবাদ মাধ্যম উপস্থিত হৈছিল। কিন্তু তাৰ পাছতো আচলতে আৰক্ষীয়ে গোটেই যি পৰিৱেশ আছিল, পৰিৱেশ বৰ্তমান নিজৰ নিয়ন্ত্ৰণত ৰখা দেখিবলৈ পোৱা গৈছে। আৰু 2004 চনৰ পাছত 2004 চনত যিটো ভয়াৱহতা দেখিবলৈ পোৱা গৈছিল, ধেমাজিকে ধৰি ধেমাজি যিটো ভয়াৱহতা দেখিবলৈ পোৱা গৈছিল, প্ৰায় 18জন ব্যক্তি সেই সময়ত শ্বহীদ হ'ব লগা হৈছিল আৰু 40জনতকৈ অধিক আঘাতপ্ৰাপ্ত হৈছিল। আৰু সেই আচলতে যি দুঃস্বপ্ন আছিল বা বেয়া সময় আছিল, সেই দুঃস্বপ্নৰ আশংকাতে এক প্ৰকাৰ শংকিত হৈ পৰিছিল। কিন্তু বৰ্তমান সময়ৰ কথা কৈছোঁ, বৰ্তমান সময়ত শংকিত হোৱা কোনো কাৰণ নাই এক প্ৰকাৰ ক'ব লাগিব। কাৰণ মহানগৰীৰ বিভিন্ন স্থানৰ ইতিমধ্যে বম স্কোৱাডে যিসমূহ বিশেষজ্ঞ দল আছে, বিশেষজ্ঞ দলসমূহে পৰীক্ষা নিৰীক্ষা চলাই আছে। আৰু লগতে স্নিফাৰ ডগেও বৰ্তমান সময়ত পৰীক্ষা নিৰীক্ষা চলোৱা দেখিবলৈ পোৱা গৈছে। গতিকে বৰ্তমান সময়ত কোনো ধৰণৰ চিন্তা কাৰণ নাই বুলি ক'ব লাগিব এক প্ৰকাৰ। আৰু বৰ্তমান সময়ত ইয়াতে দেখিবলৈ পোৱা গৈছে পল্টন বজাৰ যি আৰক্ষী চকী আছে, থানা আছে, পল্টন বজাৰ থানাৰ পৰা এক আৰক্ষীৰ দল মোতায়ন কৰা হৈছে। আৰক্ষীৰ দলে সমগ্ৰ যি পৰিৱেশটো আছে, পৰিৱেশটো নিয়ন্ত্ৰণত ৰাখিছে। তাৰ সমান্তৰালকৈ ইতিমধ্যে যি ফায়াৰ পানী বিভাগ আছে আচলতে ইতিমধ্যে আহি উপস্থিত হৈছে। আৰু কিছু সময় পাছতে হয়তো বোম স্কোৱাড আহি উপস্থিত হ'ব, বোমা বিশেষজ্ঞ দল আহি উপস্থিত হ'ব। আৰু তাৰ পাছতেই সেই যিটো স্থানৰ বিশেষ স্থানৰ কথা উল্লেখ কৰা হৈছিল, সেই স্থানটো পৰীক্ষা কৰা হ'ব। কিন্তু বৰ্তমানলৈকে গোটেই পথটো বন্ধ কৰি দিয়া হৈছে। যি উলুবাৰীৰ পৰা আপোনাৰ ৰাজগড় যিটো সংযোগী পথ, এই পথটো সমগ্ৰ বৰ্তমান সময়ত বন্ধ কৰি দিয়া হৈছে। বা যি আচলতে ডাইভাৰ্চন আছে, ডাইভাৰ্চন দিয়া হৈছে। যিহেতু জনসাধাৰণৰ সুৰক্ষাৰ কথা আছে বা তেওঁলোকৰ নিৰাপত্তাৰ কথা আছে, গতিকেলৈ বৰ্তমান সময়ত গোটেই পথটো বন্ধ কৰি দিয়া হৈছে। আৰু যিসমূহ ডাইভাৰ্চন আছে, ডাইভাৰ্চনে দি যিসমূহ যান বাহন আছে, বিভিন্ন যান বাহনসমূহ, দুচকীয়া চাৰিচকীয়া যান বাহনসমূহ অহা যোৱা কৰিবলৈ দিয়া হৈছে। কিন্তু এটা কথা, তাৰ মাজতে এটা কথা আহি পৰে যে ইমান কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতো কেনেধৰণে আচলতে এনেধৰণৰ এটা কাম কৰিবলৈ, যদিহে কাৰণ বৰ্তমান সময়ত কিছু কিছু স্থানত ইতিমধ্যে উদ্ধাৰ হোৱা বোমা হতি সামগ্ৰী উদ্ধাৰ হওয়া দেখিবলৈ পোৱা গৈছে। গতিকে কটকটীয়া নিৰাপত্তাৰ মাজতো এনেধৰণৰ কাম কেনেধৰণে আচলতে সংস্থাপিত কৰিলে বা এনেধৰণৰ কাম কেনেধৰণে সংগঠিত কৰিলে সেইটো এটা বৰ্তমান সময়ত গুৰুত্বপূৰ্ণ কথা। জয়ন্ত নিশ্চয় প্ৰিয়ব্ৰত আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোত। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। বৰ্তমানেও অঞ্চলটোত এনেদৰে তালাচী অভিযান চলাই থকা হৈছে। আমি কেইবাটাও দৃশ্য ইতিমধ্যে আগবঢ়াইছোঁ। বিভিন্ন প্ৰান্তত অৰ্থাৎ ১৯টাকৈ স্থানত এনেদৰে তন্ন তন্নকৈ বৰ্তমান তালাচী চলাই থকা হৈছে। আৰক্ষী নিৰাপত্তাৰক্ষীয়ে ইতিমধ্যে ৰাইজক আহ্বান জনাইছে উৎকণ্ঠিত নহ'বলৈ বা আতংকিত নহ'বলৈ। আৰক্ষীয়ে ইতিমধ্যে নিৰাপত্তা সুনিশ্চিত কৰিছে, ৰাইজক নিৰাপদ স্থানত থাকিবলৈ নিৰ্দেশ দিছে, ব্যবসায় বাণিজ্য সকলো বন্ধ ৰাখিবলৈ বৰ্তমান নিৰ্দেশ দিয়া হৈছে। কোনো লোকে যাতে এই স্থানসমূহলৈ নাহে তাৰ প্ৰতি দৃষ্টি ৰাখিছে আৰক্ষীয়ে। সন্দেহজনক সামগ্ৰী কিছু উদ্ধাৰ কৰি বৰ্তমান বোমা বিশেষজ্ঞৰ দলে তন্ন তন্নকৈ পৰীক্ষা অব্যাহত ৰাখিছে। ইফালে নগাঁৱৰ বৰঘাটত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা তথ্য আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। বৰঘাট আৰক্ষী চকীৰ সমীপত উদ্ধাৰ কৰা হয় সামগ্ৰী। পলিথিনেৰে বান্ধি থোৱা অৱস্থাত উদ্ধাৰ বোমা সদৃশ সামগ্ৰী। আলফা স্বাধীনে বিবৃতিত দিয়া স্থানতে বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হয়। এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছোঁ। ঘটনাস্থলীত বোমা বিশেষজ্ঞৰ দল উপস্থিত হৈ এয়া বোমা নে আন কিবা সেয়া নিশ্চিত কৰিবৰ বাবে বৰ্তমান পৰীক্ষা চলাই আছে তন্ন তন্নকৈ। ইফালে গুৱাহাটীৰ পাণবজাৰতো আৰক্ষীৰ ব্যাপক তালাচী। বন্ধ কৰি দিয়া হৈছে পাণবজাৰ পথ, বন্ধ কৰি দিয়া হৈছে উলুবাৰী ৰাজগড় সংযোগী পথ। আৰক্ষীৰ দল উপস্থিত হৈছে পাণবজাৰতো। বৰ্তমান অভিযান চলাই থকা হৈছে। বোমাৰ সন্ধানত এয়া অভিযান। আমি বিভিন্ন প্ৰান্তত দেখুৱাইছোঁ বোমাৰ সন্ধানত উঠি পৰি লাগিছে বৰ্তমান আৰক্ষী। শিৱসাগৰৰ ৩টা স্থান, ডিব্ৰুগড়ৰ ২টা স্থান, লখিমপুৰৰ ২টা, নগাঁৱৰ ২টা, গুৱাহাটীৰ কেইবাটাও স্থানৰ কথা উল্লেখ কৰা হৈছে। একেদৰে তিনিচুকীয়া ডিব্ৰুগড় পানীতোলাত কেইবাটাও স্থানত বোমা সংস্থাপনৰ কথা কোৱা হৈছে যদিও সেই স্থানসমূহ নিৰূপণ কৰিব পৰা নগ'ল বুলিও বিবৃতিটোত উল্লেখ কৰিছে আলফা স্বাধীনে। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এই বিবৃতিৰ পাছতে সমগ্ৰ এই ১৯টাকৈ স্থানত আৰক্ষী বোমা বিশেষজ্ঞৰ দল উপস্থিত হৈছে। ডগ স্কোৱাড লৈ ঠায়ে ঠায়ে অভিযান চলাই থকা হৈছে। কেইবাটাও স্থানত বোমা সদৃশ সামগ্ৰী ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। শিৱসাগৰৰ দ্বিতীয় অফিচ, শিৱসাগৰৰ ONGCৰ BG কলনীৰ ৫ নম্বৰ গেটৰ সমীপৰ পৰা উদ্ধাৰ কৰা হৈছে বোমা। নগাঁৱৰ এটা স্থানৰ পৰা বোমা উদ্ধাৰ কৰা হৈছে যদিও আন এটা স্থানত এতিয়াও সন্ধানত নামি পৰিছে আৰক্ষী নিৰাপত্তাৰক্ষীৰ দল। বৃহৎ সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষীয়ে বৰ্তমান তন্ন তন্নকৈ অভিযান চলাই আছে। সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ সৈতে সংযুক্ত হৈছোঁ। হীৰক, আপুনি কোনটো স্থানত আছে? মহানগৰীৰ কেইবাটাও স্থান উল্লেখ কৰা হৈছে বিবৃতিত মহানগৰীৰ। গতিকে এই স্থানসমূহত বৰ্তমান কেনেদৰে তালাচী চলাই থকা হৈছে? কিবা সন্দেহজনক কিবা সামগ্ৰী উদ্ধাৰ কৰা হৈছে নেকি? চক এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে যি 8টা স্থান ইতিমধ্যে আলফা স্বাধীনে বিবৃতিখনে প্ৰকাশ কৰিছে গুৱাহাটী মহানগৰী, তাৰ 8টা স্থানৰ ভিতৰত এই মুহূৰ্তত পাণবজাৰৰ যিটো স্থান আছিলে, আচলতে সেই পাণবজাৰ ছোৱালী হাইস্কুলৰ সন্মুখৰ যিটো স্থান আছিলে সেই স্থানত সন্দেহজনক কিছু সামগ্ৰী লাভ কৰিছে বুলি আমি জানিব পৰা গৈছে। এই মুহূৰ্তলৈকে আচলতে বোমা নে আন কিবা হয় এই মুহূৰ্তলৈকে কিন্তু আৰক্ষীৰ ফালৰ পৰা বা কোনো ধৰণৰ আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা হোৱা নাই। বোম স্কোৱাডৰ দল যি সময়ত আহিছিলে, সেই বোম স্কোৱাডৰ দল অহাৰ পিছতেই অতি তৎপৰতাভাৱে তেওঁলোকে সেই সামগ্ৰী বিস্ফোৰক সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে। কিন্তু এই মুহূৰ্তলৈকে কোনো স্পষ্টকৈ প্ৰকাশ কৰা হোৱা নাই। আৰু লগতে ইয়াত যেহেতু দেখিছে যি পথছোৱা আছে সেই মূল পথছোৱা ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। আৰু লগতে বোম স্কোৱাডৰ দলে তন্ন তন্নকৈ পৰীক্ষা কৰিছে যে সেই স্থানৰ উপৰিও অন্য স্থানৰ কিবা সামগ্ৰী আছে নেকি বা বিস্ফোৰক আছে নেকি, এনেধৰণৰ তেওঁলোকে যেহেতু তালাচী অভিযান চলোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু আটাইতকৈ ডাঙৰ খবৰ জয়ন্ত যে গুৱাহাটী মহানগৰীৰ যি পাণবজাৰ থানা আছে, লগতে মহানগৰ আৰক্ষী আয়ুক্তৰ যি কাৰ্যালয় আছে, কাৰ্যালয়ৰ 200 মিটাৰ নিলগতে ইয়াতে যিহেতু যিখন আচলতে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ ব্ৰহ্মপুত্ৰ উদ্যোগ আছে ব্ৰহ্মপুত্ৰ উদ্যোগৰ তলত যিখন দোকান আছিল আসলে যিখন ঘুমটি আছিল সেই তাতেই এই সামগ্ৰী হ'ব এই যি সামগ্ৰী বা যি বিস্ফোৰক জব্দ কৰিছে বুলি জানিব পৰা গৈছে কিন্তু আৰক্ষী আনুষ্ঠানিকভাৱে এই মুহূৰ্তত প্ৰকাশ কৰা নাই কিন্তু আমি সেই দৃশ্য দেখাই আছো যি স্থান আসলে মোৰ সন্মুখত দেখিছে আপুনি যিটো তেজপুৰমা আছে তেজপুৰমাৰ যি সমীপতে যিটো আসলে যিখন আসলে দোকান লাগি আছে সেই স্থানতে আসলে যিখন ঘুমটি আছে সেই স্থানতে এই এই জব্দ কৰিবলৈ সক্ষম হৈছে আৰু বমস্কটা দল ইতিমধ্যে যেহেতু বিভিন্ন স্থান পানবজাৰ বিভিন্ন স্থানৰ ইতিমধ্যে তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা কৰিছে যে এই স্থানৰ লগতে আন ক'বা স্থানত কিবা সামগ্ৰী আছে নেকি এনেধৰণৰ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে ইয়াত দেখিছে আপুনি বমস্কটা দল অতি তৎপৰতা সেই স্থানত তেওঁলোকে চিনাক্ত কৰিছে তাতে যে বিস্ফোৰক সামগ্ৰী আছে বা অন্য সামগ্ৰী বিস্ফোৰক সামগ্ৰী থকাৰ কথা ইতিমধ্যে তেওঁলোকে স্পষ্ট কৰিছে বা ইতিমধ্যে তেওঁলোকে সেই জানিব তাতে তেওঁলোকে লাভ কৰিছে সন্ধান লাভ কৰাৰ পিছতে অতি তৎপৰতাৰভাৱে তেওঁলোকে কেনেকৈ নিষ্ক্ৰিয় কৰিব পাৰি বা কেনেকৈ তেওঁলোকে আনিব পাৰি সেই স্থানৰ পৰা সেই তৎপৰতা দেখুৱা দেখিবলৈ পোৱা গৈছে আৰু সতত ভয়ানক হ'ব যে মহানগৰী আঠটাকৈ স্থান পাণবজাৰ লগতে বিভিন্ন কেইবাটাও আঠটাকৈ স্থান যিহেতু মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সন্মুখ ভাগত অৰ্থাৎ যিখন দিছপুৰ খেলপথাৰ আছে সেই খেলপথাৰ ওচৰতে যিহেতু বোমা সংস্থাপন কৰা তথ্য ইতিমধ্যে যিহেতু আলফা স্বাধীনে প্ৰকাশ কৰিছে আৰু আটাইতকৈ ডাঙৰ খবৰ যে আচলতে কেনেকৈ এনেধৰণৰ কাৰ্য কৰিব পালে বা ইতিমধ্যে যিহেতু পাণবজাৰ এই স্থানটুকুৰা আৰক্ষীয়ে গিজগিজা থাকে সেই গিজগিজা থকা স্থানত এনেদৰে বিস্ফোৰক কেনেদৰে ইয়াত সংস্থাপন কৰিব পাৰে সেই আটাইতকৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আৰু এই মুহূৰ্তত দেখিছোঁ আমি সেই দৃশ্য দেখাই আছোঁ জয়ন্ত যিহেতু যি বম স্কোৱাডৰ দল হীৰক আপুনি সংযুক্ত হৈ থাকক হীৰকে জনাইছে পাণবজাৰত সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰা হৈছে মহানগৰীৰ পাণবজাৰত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তৰ ব্ৰেকিং নিউজ জনাইছো মহানগৰীৰ পাণবজাৰত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী পলিথিনেৰে মেৰাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী ঘটনাস্থলীত উপস্থিত হৈছে বোমা বিশেষজ্ঞৰ দল নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে বোমা সদৃশ সামগ্ৰীখিনি ইতিমধ্যে সেই স্থানত কাকো কোনো লোককে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই সম্পূৰ্ণ নিজৰ নিয়ন্ত্ৰণত আনি পাণবজাৰ আৰক্ষীয়ে বৰ্তমান তন্নতন্নকৈ তালাচী বা পৰীক্ষা কৰি আছে আৰু তাৰ মাজতে সন্দেহজনক পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে কিছু সামগ্ৰী আৰু তাত বোমা আছেনে নাই সেয়া নিশ্চিতকৰণৰ বাবে বৰ্তমান পৰীক্ষা চলাই আছে আৰক্ষী বোমা বিশেষজ্ঞৰ দলে হীৰক হয় হয় জয়ন্ত ঠিকে কৈছে আপুনি যেহেতু এই মুহূৰ্তত তেওঁলোকে কেনেকৈ তাপা উদ্ধাৰ কৰিব পাৰি সেই সকলো ধৰণৰ চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে আৰু বোমা বিশেষজ্ঞ যিটো দল আছে পাঁচজনীয়া বোমা বিশেষজ্ঞ এইটো দলটো আহিছে আৰু দলটো অহাৰ পিছতে এই স্থানত আচলতে তেওঁলোকে প্ৰথমে পৰীক্ষা কৰিছিল যে কোন স্থানত আচলতে বিস্ফোৰক সামগ্ৰী বা যি বিস্ফোৰক সামগ্ৰী কোন স্থানত আছে সেই কথা প্ৰথমে চোৱা চিতা কৰিছিল আৰু তাৰে পিছতে তৎপৰতাকৈ এই মুহূৰ্তত দেখিছে অতি তৎপৰতাকৈ যিখন গুমটি আছে আৰু আলফা স্বাধীনে যি তথ্য প্ৰকাশ কৰিছিল আচলতে যিখন বিবৃতিত তথ্য প্ৰকাশ কৰিছিল যে পাণবজাৰ থানাৰ অৰ্থাৎ পাণবজাৰ ছোৱালী হাইস্কুলৰ সন্মুখভাগৰ যিটো ব্ৰহ্মপুত্ৰ উদ্যোগ আছে তাৰে তলতে ঘুমটি দোকানখনত সংস্থাপন কৰাৰ তথা তথ্য যিহেতু বিবৃতিখনত প্ৰকাশ কৰিছিল আৰু বিবৃতিখনৰ যি তথ্য সেই তথ্য সঁচা হিচাপে পৰিণত হৈছে সেই অনুসৰি দেখিছে আপুনি এই মুহূৰ্তত বম স্কোৱাডৰ দলে আপ্ৰাণ চেষ্টা চলাইছে তাতে বিস্ফোৰকযুক্ত সামগ্ৰী বা সন্দেহযুক্ত যি সামগ্ৰী আছে সেই সামগ্ৰী উদ্ধাৰ কৰাৰ বাবে কিন্তু এয়া বোমা নে অন্য কিবা কিন্তু এই মুহূৰ্তলৈকে স্পষ্টকৈ প্ৰকাশ কৰা নাই আৰু আৰক্ষীৰ ফালৰ পৰা প্ৰকাশ কৰা নাই লগতে তেওঁলোকে যেহেতু বোমা বিশেষজ্ঞ দলে চেষ্টা চলাইছে তাতে যাতে লৈ যাব পাৰে অন্য স্থানত তেওঁলোকে সেই সামগ্ৰীসমূহ বা যি বিস্ফোৰক সেই বিস্ফোৰক লৈ যাব পাৰে তাৰ বাবে আপ্ৰাণ চেষ্টা চলোৱা দেখিবলৈ পোৱা গৈছে কিন্তু জয়ন্ত অতি তাৎপৰ্যপূৰ্ণ বিষয় যে এই স্থানত মহানগৰ আৰক্ষী লগতে পাণবজাৰ আৰক্ষী যিহেতু এই স্থানতে প্ৰায় থকা দেখিবলৈ পোৱা যায় কিন্তু কোন সময়ত এই তেওঁলোকে বোমা সংস্থাপন কৰিলে আলফা স্থানে বা অন্যান্য বিস্ফোৰক ইয়াত সংস্থাপন কৰিলে সেয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আৰু এই বিষয়টো মহানগৰ নিৰাপত্তাৰ ক্ষেত্ৰতো যথেষ্ট অধিক ভয়ানক হৈ পৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি সেই দৃশ্য দেখাই আছোঁ যে পাণবজাৰ আৰক্ষী যি দল আছে আৰক্ষী দল আহি উপস্থিত হৈছেহি লগতে অগ্নি নিৰ্বাপক বাহিনীৰ লোকসকল আহি উপস্থিত হৈছে লগতে বোমা বিশেষজ্ঞ দল আহি উপস্থিত হৈছেহি আৰু তেওঁলোকে যাৱতীয় যিবোৰ ব্যৱস্থা আচলতে কেনেকৈ সেই বিস্ফোৰক সামগ্ৰীসমূহ বা কেনেকৈ সেই সামগ্ৰীসমূহ আনিব পাৰি বিস্ফোৰকসমূহ আনিব পাৰি সেই তাৰ বাবে যিহেতু প্ৰথমে বস্তা তেওঁলোকে প্ৰয়োগ কৰিছে তাৰপিছত তেওঁলোকে যিবোৰ বোম যিহেতু নিষ্ক্ৰিয় কৰাৰ বাবে বা বোম নিষ্ক্ৰিয় কৰাৰ ক্ষেত্ৰত কি কি ব্যৱস্থা বা তাৰপৰা আঁতৰাই অনাৰ বাবে কি কি ব্যৱস্থা ল'ব পাৰি তাৰ বাবে সকলো ধৰণৰ চেষ্টা অব্যাহত থকা দেখিবলৈ পোৱা গৈছে আৰু এই হীৰক আপুনি দৃষ্টি ৰাখিব আমি পৰৱৰ্তী সময়ত পুনৰ আহিম আপোনাৰ কাষলৈ একেদৰে নগাঁৱতো বৰ্তমান তালাচী অভিযান চলি আছে বৰ্তমান বোমাৰ সন্ধানত অনুসন্ধান চলাই আছে আৰক্ষী আৰু বোমা বিশেষজ্ঞৰ দলে নগাঁৱৰ পৰা জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ নীলোৎপল কি তথ্য লাভ কৰিছে শেহতীয়াকৈ নিশ্চয় জয়ন্ত আমি পোনপটীয়াকৈ এক্সক্লুসিভ দৃশ্যাংশ দেখুৱাই আছোঁ এয়া চাওক বৰ্তমান যি Bomb squad जी CRPF for CRPF जी bomb squad आना याले मातिया ना हुई सिला CRPF bomb squad है बटोमान के बोमा खोटे जी खामोग्री क्या पुरिखा निखा कोड़ा पिसोट बटोमान या जी bomb basket याले निसे आरो bomb blanket है बटोमान के खामोग्रो जी तुपुला तो धाकी हुई से आरो होटो जोड़ी है बिस्पोरन खामोग्री होट ने निष्क्रियो याते कोड़ी बो और अभी देखो ऐसे नौगार आरोग्य रिकॉर्ड कैसे है इस टाइट नौगार उत्तीर्ण आरोग्य रिकॉर्ड कैसे आर लोगों ते अभी देखो ऐसे CRPF for जी हक बटोमान उसको बस तो बिखरा रही है तो पॉसिबल से त्यागलो कैसे आरो आसीर पे बॉम्ब स्क्वाड ऐसा से यात्रे बॉम्ब जी बिखरा को डॉलर से त्यागलो कहीं पैसे ही आरो ये स्थानों पर जी हको लोग कहीं पहले यात हम भी तो त्यागलो का आपूर्ति जब बोले कोई सेकंड जी है तो यात হয় তো বোমাটো নিষ্ক্রিয় কৰা হ'ব পাৰে আমি পুনপতিয়া সম্প্ৰচাৰ আমি নিজ দিনৰ ডিজিটেল পেজ আৰু নিজ দিনৰ আমাৰ টেলিভিছনৰ আমি বুলেটিন দেখুৱাই আছো আমি এক্সক্লুসিভ দিশাংক দেখুৱাই আছো এয়া আমি দেখুৱাই আছো সব বৰ্তমান ইতিমধ্যে নগা আৰক্ষীৰ দলে বৰ্তমান চিআৰপিএফৰ বোমা বিশেষজ্ঞ দলৰ সহযোগত সমগ্ৰ যি যি বোমা খটৰি যি সামগ্ৰী উদ্ধাৰছে সেই সামগ্ৰীবিধ বোম বাস্কেট আৰু বোম ব্লেংকেটেৰে ঢাকি দিছে আৰু এয়া চিআৰপিএফৰ এগৰাকী বোমা বিশেষজ্ঞৰ জোৱানে বৰ্তমান সেই সামগ্ৰীবিধ বৰ্তমান ইয়াত जी परीक्षा निरीक्षा चलाय आसे आरो एया आमी पुनपटिया सम्प्रसार देखुवाय आसु एक्सक्लुसिवली आज राज्यर जी 19टा स्थानत जी बोमा जी लुकाय थोৱাৰ কথা আলফাই जी বিবৃতি जी জাৰি কৰিছিল তাৰ পিছতে সমগ্ৰ ৰাজ্যতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল এক আৰক্ষীৰ মাজত হোৱাৰও লাগিছিল আৰু নগাঁৱত একে পৰিৱেশ নগাঁৱৰ দুটা স্থানত লুকায় থোৱাৰ কথা কৈছিল নগাঁৱৰ আদিত্য নাৰ্ছিং হোমৰ সন্মুখত লুকায় থোৱাৰ কথা কৈছিল নগাঁৱৰ এই স্থান যি বৰঘাট জৰ উদ্ধাৰ হৈছে কিন্তু আদিত্য নাৰ্ছিং হোমৰ সন্মুখত বৰ্তমানলৈকে কোনো ধৰণৰ তেনে সামগ্ৰী উদ্ধাৰ হোৱা নাই আৰু মই দেখুৱাইছো বম ব্লেংকেটৰে আৱৰিয়া এগৰাকী জোৱান বৰ্তমান সেই যি বম বাস্কেটৰ তললৈ সোমাই গৈছে আৰু কেনেকৈ নিষ্ক্ৰিয় কৰে সেই প্ৰক্ৰিয়াটো চলাই আছে আৰু এয়া আমি দেখুৱাই আছো বৰ্তমান যি কেনেকৈ নিষ্ক্ৰিয় কৰিব পৰা যাব বা হেয়া বোমা হয়নে নহয় সমগ্ৰ বিষয়টো পৰীক্ষা নিৰীক্ষা চলাই আছে আৰু এয়া দেখুৱাইছো বৰ্তমান চিআৰপিএফৰ যিসকল 34 বেটেলিয়নৰ যিসকল জোৱান আছে বিষয়া আছে তেওঁলোকেও ইয়াত উপস্থিত আছে নগাঁও আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা উপস্থিত আছে নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক যি সদৰ আজি মই দেখুৱাইছো আৰু সেই ওপৰৰ পৰা আজি কোনোবা এগৰাকী ব্যক্তিয়ে যি মোবাইল যোগে সমগ্ৰ দৃশ্যাংশ আবদ্ধ কৰাৰ চেষ্টা কৰিছিল তেওঁলোকক মানা কৰিছে আৰু মই দেখুৱাইছো এয়া হয়তো বোমাটো নিষ্ক্ৰিয় কৰাৰ সময় আহি পৰিছে মই দেখুৱাইছো আৰু চৰৰ যিসকল লোক আছে তেওঁলোকক আঁতৰাই পঠাবলৈ কৈছে ইয়াৰ পৰা মই দেখুৱাইছো বহু লোকে আহি পেলাই যথেষ্ট আৰক্ষীয়ে মানা কৰাৰ পিছতো তেওঁলোকে আহি ইয়াৰ ওচৰৰ পৰা ভিডিঅ' লোৱাৰ চেষ্টা কৰিছে আৰু যথেষ্ট যিহেতু যিকোনো মুহূৰ্তত যদি বিস্ফোৰিত হয় তেনেহ'লে ক্ষয় ক্ষতি হ'ব পাৰে গতিকে সকলো সাধাৰণ লোকৰ নিৰাপত্তাৰ কথা চিন্তা কৰি পেলাই বৰ্তমান ইয়াত তেওঁলোকে এই যি বৰ্তমান ইতিমধ্যে পৰীক্ষা কৰিছে যিগৰাকী জোৱানে তেওঁ যি খা খৰঞ্জাম লৈ পেলাই যি মই দেখুৱাই ছেফটি ব্লেংকেটেৰে নিজে আৱৰি পেলাই তেওঁ সেই বোমা পৰীক্ষা কৰিছিল তেওঁ সেই তাৰ পৰা ওলাই আহিছে ছেফটি যি বোমা বাস্কেটৰ তৰফৰ পৰা আৰু এতিয়া আৰক্ষী নিশ্চিত হ'ব বোমা হয়নে নহয় হয়তো এয়া বোমা হ'ব পাৰে কাৰণ যেহেতু ব্লেংকেটেৰে ঢাকি দিয়া হৈছে গতিকে এতিয়া ইয়াৰ পিছত এই সামগ্ৰীবিধক নিষ্ক্ৰিয় কৰা হ'ব মই পুনৰ জয়ন্ত দেখুৱাইছো আমি নিউজ এইটিনৰ সমালোচকসকলক আমি দেখুৱাইছো এক্সক্লুসিভ দিশাংক দেখুৱাই আছো নিউজ এইটিনৰ আমি ডিজিটেল পেজতো আমি সমান্তৰালভাৱে দেখুৱাই আছো ইয়াত যি নগাঁৱত যি আজি পুৱাই যি আজি স্বাধীনতা দিৱসৰ পিছত যি বৰ্তমান দেখিবলৈ পোৱা গৈছে আৰু ইয়াত নগাঁও আৰক্ষী অধীক্ষকগৰাকী যিহেতু আছে আমি তেওঁৰ মন্তব্য আমি পৰৱৰ্তী সময় ল'বলৈ চেষ্টা কৰিম কিন্তু বৰ্তমান এয়া বোমা হয়নে নহয় সেই বিষয়ে নিশ্চিত হ'ব সেই বিষয়ে জনাব আৰু তাৰ পিছতে গম পোৱা যাব যদি বোমা হয় তেনে নিশ্চিতভাৱে নিষ্ক্ৰিয় কৰা হ'ব কাৰণ যিহেতু বৰঘাট আৰক্ষী থানাৰ সমীপত আছিলে আৰু ইয়াত যি তেওঁলোকে সা সৰঞ্জাম লৈ যি পৰীক্ষা কৰাৰ পিছত এতিয়া কি এয়া বোমা পালে নাই প্ৰাৰম্ভিক অৱস্থাত কিন্তু নগাঁও আৰক্ষী অধীক্ষকগৰাকীয়ে আমাক যি জনাইছিল তেতিয়া তেওঁ কৈছিল যে এয়া হয়তো বিস্ফোৰক সামগ্ৰী নহ'বও পাৰে বোমা নহ'বও পাৰে কিন্তু বৰ্তমান যিহেতু পৰীক্ষা কৰিছে এয়া আমি দেখুৱাইছে ছেফটি যি এখন যি কম্বল মেৰিয়াই থোৱা এগৰাকী জোৱানক দেখুৱাইছে তেওঁ বোমা বিশেষজ্ঞ এগৰাকী দলৰ হয় তেওঁ ইতিমধ্যে পৰীক্ষা কৰাৰ পিছত তেওঁ গম পাইছে সেয়া বোমা হয়নে নহয় কিন্তু সেই বিষয়ে আৰক্ষী অধীক্ষকে আমাক জনাব বিচাৰিব কাৰণ সেই ঠাইলৈ বৰ্তমান সাংবাদিকক যাবলৈ দিয়া হোৱা নাই আৰু অন্য লোকক যাবলৈ দিয়া হোৱা নাই নিৰাপত্তাৰ স্বাৰ্থত গতিকে আমি জয়ন্ত দেখুৱাই আছো ইয়াৰ বৰ্তমান আজি নগাঁৱৰ বৰঘাটৰ পৰা দেখুৱাইছো নগাঁৱৰ বৰঘাটত বৰ্তমান আকৌ পুনৰ পৰীক্ষা কৰিছে মই দেখুৱাইছো বৰঘাটত যি আলফাৰ যি বোমা লুকাই থোৱাৰ কথা কৈছিলে সেই তাৰ পিছতে এখন যিখন বাহনত লুকাই থোৱাৰ কথা আছিলে সেই বাহনখনত আৰু বাকী দ্বিতীয়টো বোমা সন্দৰ্ভত নিৰুৎপল কেনেকুৱা ধৰণৰ তথ্য লাভ কৰা হৈছে Noga Medical College par hoy batot Itavatar homipot Anisoy Nisoy Azoento Histanato Itimate Nogar Utitra Opratakar as the Partopotim Hokianita Tadole Tato Bizan Solas again Botoman Lake. He is son of Kumuma Bisaripone. This standard for two disil alpha. He is son of Gopele Itimate Botoman Obizan Solas, Arokia Taritelke, Buma Bukon Bisaripone into Yat Nogarji বৰঘাটত আজি বোমা যি হদ্ৰিক সামগ্ৰী উদ্ধাৰ কৰিছিল যিখন বাহনত লুকাই থকা কথা আছিল সেই বাহনখনতে উদ্ধাৰ কৰিছিল আৰু উদ্ধাৰ কৰাৰ পিছত বৰ্তমান আজি সিআৰপিএফৰ বোমা বিশেষজ্ঞৰ দলে আহি পেলাই আজি তেওঁলোকে যি প্ৰক্ৰিয়াৰে বোমা নিষ্ক্ৰিয় কৰে আৰু বোমা প্ৰথম পৰীক্ষা কৰে তাৰ নিষ্ক্ৰিয় কৰা পৰীক্ষা ইতিমধ্যে কৰিছে কৰাৰ পিছত গম পোৱা যাব কিয়া বিস্ফোৰক সামগ্ৰী হয় নে নহয় বা কিয়া বোমা হয় নে নহয় কিয়া আমি আৰক্ষীয়ে প্ৰাৰম্ভিক অৱস্থাত কিন্তু বোমা হোৱাৰ যথেষ্ট সম্ভাৱনা কম বুলি কৈছিল কিন্তু এতিয়া আমি পুনৰ যে পৰীক্ষা কৰা সিআৰপিএফৰ ভূমি বিশেষজ্ঞ দল আহিছে নগৰ আৰক্ষীৰ যিসকল বিশেষ আৰক্ষী শাখাৰ জোৱান আছে তেওঁলোক আহিছে আৰু যে তেওঁলোকে আটনিক যে প্ৰযুক্তি সম্বন্ধ তেওঁলোকে খা খৰন্দ্ৰমৰে এখন পৰীক্ষা কৰিছে গতিকে ইয়াৰ পিছত গম পোৱা যাব কিয়া বোমা হয় নে নহয় আৰু যদি বোমা হয় ইয়াতে নিষ্ক্ৰিয় কৰা হ'ব আৰু সমগ্ৰ দিশাংক আমি যি বৰ্তমান ইতিমধ্যে আমি নিউজ 18ৰ আমি নিউজ 18 অসমৰ ডিজিটেল আৰু টিভি আমি দুটা মাধ্যমত আমি দেখুৱাই আছো আৰ পুনপতিয়াভাবে দেখুৱাই আছো ইয়াত আমি যি পুনপতিয়া সম্প্ৰচাৰত আমি দেখুৱাই জয়ন্ত চাওক এটা বৰ্তমানো আৰক্ষীয়ে কোন ধৰণৰ তথ্য প্ৰকাশ কৰা নাই ইয়া প্ৰকৃততে বোমা হয় নে নহয় গতিকে আৰক্ষীয়ে তথ্য প্ৰকাশ কৰাৰ পিছতে মন্তব্য কৰাৰ পিছতে নিশ্চিত হ'ব যে বোমা আছিল সঁচাকৈ বোমা হয় নে নহয় আৰু যদি বোমা হয় তেনলে কোড নিষ্ক্ৰিয় কৰা হ'ব এই বিষয়সমূহ আছে গতিকে আমি সমগ্ৰ যি আপডেট আছে সেহতি আমি সকলো জনাই যাম আপোনালোকে আমি সেহতি তথ্য আটাইখিনি জনাই যাম আমাৰ দৰ্শকসকলক বৰ্তমান নিৰন্তৰ গতিত অভিযান চলি আছে নীলোৎপল খন্তেক সময়ৰ বাবে বিদায় জনাইছো আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এনেদৰে বিভিন্ন স্থানত এতিয়া উদ্ধাৰ হোৱা নাই বোমা আলফা স্বাধীনে যে বিবৃতিত উল্লেখ কৰিছে 19টাকৈ স্থান তাৰে কেইবাটা স্থানত ইতিমধ্যে সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰা হৈছে আৰু বাকি স্থানসমূহত তন্ন তন্নকৈ অভিযান অব্যাহত আছে